ফালৰ পৰা ধন্যবাদ আৰু লগতে তেজপুৰ সায়েন্স একাডেমি প্ৰিন্সিপাল আৰু গোটেই ষ্টাফক আমি ধন্যবাদ জনাইছোঁ যে আমাক এই সুযোগটো দিয়াৰ কাৰণে সো আমি এডুপুৰ সোসাইটিৰ ফালৰ পৰা আহিছোঁ এডুপুৰ সোসাইটি এটা তেজপুৰৰ এটা অনুষ্ঠান হয় এনজিঅ' এটা হয় ত্ৰিবেণী কমপ্লেক্স সেকেন্ড ফ্লোৰ আমাৰ অফিসটো আছে এডুপুৰ সোসাইটিৰ উদ্দেশ্যটো আমাৰ হৈছে যে এডুকেশ্যনটো লৈ প্লে আমি ছাত্ৰ ছাত্ৰীৰ মাজত কেনেকৈ ধৰণৰ আমি টেকনলজি যোগেদি হেতক আগবঢ়াই লৈ যাব পাৰোঁ হেতু ওপৰত আমি প্ৰথমে আমাৰ এটা অসমত প্ৰথমবাৰৰ বাবে এটা ই-মেগাজিন এটা লঞ্চ কৰিছিলোঁ এটা ৱেবছাইট দি প্লে edupur.in সো এটো অসমৰ প্ৰথম ই-মেগাজিন এটা ৱেবছাইট আছিলে য'ত আমি ষ্টুডেণ্টছৰ যিখিনি ক্ৰিয়েটিভ কামবিলাক হয় যেনেকৈ আৰ্ট কৰা পেইণ্টিং কৰা বা ধৰক তেওঁ কবিতা লিখা গল্প লিখা তো সেইখিনি বস্তু যেতিয়া আমি সৰুতে আমিও লিখিছিলোঁ কিন্তু সেইখিনি বস্তু যেতিয়া আমি আজি যদি কাবাক দেখাব বিচাৰোঁ আমাৰ হাতত নাই সো সেইখিনি সদায় হেৰাই যায় বা ক'ৰবাত থাকি যায় বা বেয়া হৈ যায় তো সেইখিনি বস্তু আমি কেনেকৈ ধুনীয়াকৈ ৰাখিব পাৰোঁ ডিজিটেলি কেনেকৈ ৰাখিব পাৰোঁ সো সেইটো ওপৰতে আমাৰ প্ৰথম এটো প্ৰজেক্ট আছিলে আমি আমাৰ ল'ৰা ছোৱালীক সেই হিচাপত আপগ্ৰেড কৰা নাছিলোঁ কাৰণে আমি যোৱা বছৰ সেই পঢ়াবৰ কাৰণে হেতক যে অনলাইন ক্লাছেছ কেনেকৈ ধৰণৰ কৰা হয় বা কেনেকৈ আমি শিক্ষাবিলাক ল'ব পাৰোঁ ডিজিটেলি তো সেইখিনি বস্তু আমিও নাজানিছিলোঁ আৰু প্ৰিপেয়াৰ্ডো নাছিলোঁ আৰু কেতিয়াও আমি কল্পনাও কৰা নাছিলোঁ যে আমি ফিজিকেল এডুকেশ্যনৰ পৰা ডিজিটেল এডুকেশ্যনতলো আমি যাবলগীয়া হ'ব পাৰে আৰু এইটো খালি আমাৰ যোৱা বছৰ বুলি ঘটনা নহয় যে কোভিড আহিছে এতিয়া অহা বছৰো নহ'ব বা এই বছৰো তেনেকুৱা ঘটনা নহ'ব বুলিতো কোনো কথা নাই সো আমি বহুত ডাঙৰ এটা শিক্ষা এটা পাইছোঁ যে আমি সব বস্তুৰ কাৰণে প্ৰিপেয়াৰ্ড হৈ থাকিব লাগে এতিয়া আমাৰ যোনটো অৰ্গেনাইজেশ্যন হয় এইটো এটা এডুপুৰ গ্ৰুপ বুলি আছে তাৰ আণ্ডাৰত আমাৰ নিজৰ এডুপুৰ সোসাইটি এটা এনজিঅ' তাৰ লগতে আমাৰ নিজৰ এটা কোম্পানী যোনটো মিনিষ্ট্ৰী অফ কৰ্পৰেট এফেয়াৰ্ছ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তাৰ আণ্ডাৰত ৰেজিষ্টাৰ্ড হয় এডুপুৰ এমপ্লয়মেণ্ট ছাৰ্ভিচ প্ৰাইভেট লিমিটেড লগতে DVRS ইণ্ডিয়া এটা IT টেকনলজিকেল আমাৰ এণ্টাৰপ্ৰাইজ হয় য'ত আমি ছফ্টৱেৰ ৱেবছাইট প্ৰজেক্ট ডিজাইনিং ডেভেলপমেণ্টৰ ওপৰত কাম কৰোঁ এতিয়া এমপ্লয়মেণ্ট যিহেতু মই কৈছোঁ যে আমাৰ যেনেকৈ গভৰ্ণমেণ্টৰ যেনেকৈ এমপ্লয়মেণ্ট এক্সচেঞ্জ থাকে ছেইম তেনেকুৱা প্ৰাইভেটত আমাৰ এমপ্লয়মেণ্ট ছাৰ্ভিচ থাকে আৰু এমপ্লয়মেণ্ট ছাৰ্ভিচৰ আমাৰ উদ্দেশ্যটো হৈছে যে লোকেল জব অপৰচুনিটিজ প্ৰভাইড কৰা আৰু লাষ্ট আমি 5 বছৰৰ পৰা দেখা পাইছোঁ যে যিখিনি চাকৰি ওলায় সেই চাকৰিত আমাৰ 80 to 90% কম্পিউটাৰ এডুকেশ্যনটো বিচাৰে কম্পালচৰি হিচাপত বিচাৰে লাগিলে তেওঁ বেছিক হওক বা ফাণ্ডামেণ্টেলছ হওক কম্পিউটাৰ এডুকেশ্যনটো বহুত দৰকাৰ হৈ যায় আৰু এই কম্পিউটাৰ এডুকেশ্যনটো ল'বৰ কাৰণে আমাৰ ওচৰত মানে দুটা সুবিধা আছে হয় আমি হাই ছেকেণ্ডেৰী কৰি থকা স্কুলত পঢ়ি থকা সময়তে আমি সেই এডুকেশ্যনটো ল'ব পাৰোঁ নহ'লে আমি যেতিয়া বেছিক এডুকেশ্যনটো কৰাৰ পিছত তেতিয়া আমি বিচাৰোঁ যে বাহিৰত প্ৰাইভেটলি এটা ধৰক কম্পিউটাৰ এডুকেশ্যনটো লওঁ আৰু এইটো ইমানেই কম্পালচৰি বস্তু এতিয়াতো এনেকুৱা হৈ গৈছে যে যদি আমি সেই কম্পিউটাৰ শিক্ষাটো ভালকৈ যদি নলওঁ তেনেহ'লে আমি হায়াৰ এডুকেশ্যন বা গভৰ্ণমেণ্ট বা প্ৰাইভেট জব এপ্লাই কৰিবৰ কাৰণেও আমাক সেই শিক্ষাটো দৰকাৰ হৈ গৈছে এতিয়া হায়াৰ এডুকেশ্যনত ক'ৰবাত অনলাইন ফৰ্মে ফিল আপ কৰিব লাগে আমি যদি ভালকৈ নাজানো তেনেহ'লেতো আমি নিৰ্ভৰ হৈ থাকিব লাগিব ধৰি লওক কোনোবা এটা কেফে বা কাৰোবাৰ ওপৰত নিৰ্ভৰ হৈ থাকিব লাগিব যে তেওঁ আমাক ফৰ্ম ফিল আপটো কৰি দিলেহে আমি পাৰিম সেইটো এটা আৰু যদি আমি সেই শিক্ষাটো ল'ব বিচাৰোঁ পিছতকৈ 1 year কোৰ্ছ 2 years কোৰ্ছ বা 3 years কোৰ্ছ তেনেহ'লে আমাৰ ওচৰত সেই তেনেকুৱা ধৰণৰ অনুষ্ঠান বহুত সীমিত হিচাপত আছে য'ত আমাক প্ৰেক্টিকেলি সেইখিনি বস্তু শিকাব যোনখিনি বস্তু বৰ্তমান দৰকাৰ নহ'লে আমাৰ এতিয়া আমি দেখা পাইছোঁ কিয় কাৰণে মই কৈছোঁ যে আমাৰ এটা কোম্পানী আছে য'ত আমি এমপ্লয়মেণ্ট ছাৰ্ভিচ প্ৰভাইড কৰোঁ য'ত আমাৰ 80 to 90% বেছিক কম্পিউটাৰ এডুকেশ্যনটো লিখে কিন্তু যদি মই সিহঁতক লেপটপটো ঘূৰাই পেলাই দি দিওঁ যে তুমি এটা যিখিনি জানিছা যিখিনি কৈছা যে মই এইখিনি বস্তু জানো এবাৰ টাইপ কৰি পেলাই দেখাই দিয়া নোৱাৰে মই এইটো কথা খালি তেজপুৰ বা শোণিতপুৰ বুলি নহয় মই অসমৰ প্ৰত্যেকটা জাগাৰবিলাকৰ কথা কৈ আছোঁ কিয় কাৰণে আমাৰ গোটেই প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে আমি এমপ্লয়মেণ্ট ছাৰ্ভিচ প্ৰভাইড কৰোঁ সো তাত যেতিয়া আমি দেখা পাইছোঁ যে এজন হাই ছেকেণ্ডেৰী কৰা গ্ৰেজুৱেশ্যন কৰা বা মাষ্টাৰ ডিগ্ৰী লোৱাৰ পিছত যেতিয়া কম্পিউটাৰ শিক্ষাটো বহুত সীমিত হিচাপত তেওঁৰ ওচৰত প্ৰেক্টিকেল নলেজটো নাই আৰু সেইটোৱে পিছতকৈ গৈ পেলাই ইমান ডাঙৰ মানে প্ৰব্লেম এটা চিটুৱেশ্যন এটা কৰি দিয়ে যোনটো সময়ত সিহঁতে ডিচাইড কৰিব নোৱাৰে যে আমি কোনটো কৰিলে বেছি ভাল হয় বা কি কৰিলে বেছি ভাল হয় সো আমি বিচাৰি আছোঁ যে এই বছৰৰ পৰা যে এনেকুৱা ধৰণৰ কিছুমান মডেল স্কুল ল'ব বিচাৰিছোঁ য'ত এই টেকনলজি ৰিলেটেড কথাবিলাক যাতে আমি স্কুলতে সেইখিনি বস্তু শিকাওঁ আজিৰ দিনত চবতকৈ সমস্যা আৰু এটা হৈ গৈছে যে আমাৰ লোকৰ মাজতে
এটা নতুন এডুকেশ্যনৰ দৰকাৰ এটা হৈ গৈছে যোনটো কয় ছ'চিয়েল মিডিয়া এডুকেশ্যন আমি যদি চাওঁ যদি এটা ঘৰতে তেনেহ'লে আমি দেখা পাইছোঁ যে প্ৰত্যেকৰ হাততে মোবাইল আছে আৰু প্ৰত্যেকৰ ঘৰতে ছ'চিয়েল মিডিয়া মানে ইউজ কৰিব পৰাকৈ সুবিধাবিলাক আছে ফেচবুকে হওক হোৱাটছআপে হওক বা নেটত কিবা বস্তু চোৱাটোৱে হওক এতিয়া যেনেকৈ মই কওঁ যে এটা পইচা ভাল গুণো আছে বেয়া গুণো আছে পইচাটো আপুনি কেনেকৈ ব্যৱহাৰ কৰে তাৰ ওপৰতে নিৰ্ভৰ কৰি পেলাই আপুনি ভাল গুণটো বেয়া গুণটো ল'ব পাৰে চ' ঠিক তেনেকুৱা ধৰণৰ টেকন'লজি যে আমাৰ ল'ৰা ছোৱালীয়ে যে এতিয়া ইণ্টাৰনেটটো পোৱাৰ পিছত যে কোনটো প্লেটফৰ্মটো ভাল হয় আৰু তাৰ কিমান সময়লৈকে ব্যৱহাৰ কৰিব লাগে সেইখিনিৰ ওপৰত এডুকেশ্যনটো আমাৰ সমাজত অহাগৈ নাই এতিয়ালৈকে আৰু তাৰ কাৰণে এনেকুৱা কিছুমান প্ৰব্লেমছবিলাক আমি পাই আছোঁ যোনটো আমাৰ ওচৰত NGO আহিয়ে থাকে ৰেগুলাৰলি আহি থাকে যে আমাৰ ল'ৰা ছোৱালীবিলাকে পঢ়াত ইমান মন নবহে সদায় মোবাইলটো লৈ পেলাই ব্যস্ত হৈ থাকে কি কৰে কোনো নাজানে আৰু যদি কিছুমান ল'ৰা ছোৱালীয়ে যদি ধৰি লওক ফেচবুক কৰি আছে হোৱাটছআপ কৰি আছে ইনষ্টাগ্ৰাম কৰি আছে আৰু তাত যদি তেওঁ আজিকালি ক্ৰাইম হৈ থাকে বহুতখিনি আৰু আপুনি যদি সদৰ থানা বা SP অফিচত গৈ পেলাই যদি চায় তেনেহ'লে তাত ক্ৰাইম ৰেট যোনটো আছে তেনেহ'লে আপুনি চাব যে বহুতখিনি ষ্টুডেণ্টছ তাৰ ভিতৰত ইনভলভ হৈ আছে বহুতখিনি কিয় কাৰণে সিহঁতি নাজানে একো আৰু সেইখিনি সমস্যাটো মই কৈছোঁ যে এডুকেশ্যনত চবতকৈ ডাঙৰ সমস্যা এতিয়া এইটো আহি আছে য'ত চবেই নিজকে ফেচবুক হৈ গ'ল বা ইনষ্টাগ্ৰাম হৈ গ'ল বা টুইটাৰ হৈ গ'ল বা হোৱাটছআপ হৈ গ'ল চবেই নিজৰ মানে এক্টিভিটিটো দিব বিচাৰে আৰু এইটো ভুলো নহয় কিয়নো চবেই যেতিয়া তাত একেলগ আহিছে তো সিহঁতৰো বিচাৰিব বাট সিহঁতক যদি কিবা এটা ভুল হৈ যায় তেনেহ'লে কাৰ ওচৰত যাব আৰু কাৰ লগত কথা পাতিব পেৰেণ্টছৰ লগতো কথা পাতিব নোৱাৰে সেইটো বিষয়লৈ পেৰেণ্টছেও ইমানখিনি নাজানে হয় নহয় আৰু ভয় ভাৱ এটা থাকে যে মই এইটো ভুল হৈ গ'ল তো এই ভুলটো কেনেকৈ শুধৰোৱা যায় টেকনিকেলি সেইখিনি নাজানে স্কুলতো সেইখিনি লৈ পেলাই ইমানখিনি কথা পাতিব নোৱাৰে হয় নহয় এইখিনি আপুনি ভাবক যে সেইখিনি ল'ৰা ছোৱালী এটা মেণ্টেল ডিপ্ৰেশ্যন কেনেকুৱা ধৰণৰ আহি যাব হয় নহয় চ' এনেকুৱা ধৰণৰ কেছ বহুত প্ৰত্যেক বছৰতে বাঢ়ি গৈ আছে আৰু আমি এই ডিজিটেল এৱেৰনেছৰ যোনটো মিছনটো আছে সেইটোত আমি সেই এডুকেশ্যনটো দিব বিচাৰিছোঁ আৰু এই এডুকেশ্যনটো নট অনলি দ্য মানে ষ্টুডেণ্টছৰ কাৰণে পেৰেণ্টছৰ কাৰণেও বহুত দৰকাৰ হৈ গৈছে কিন্তু আমি পেৰেণ্টছক সেইখিনি এডুকেশ্যনটো ৰেগুলাৰ হিচাপতো দিব নোৱাৰিম সেইকাৰণে আমি যদি আপোনালোকৰ ল'ৰা ছোৱালীক সেই এডুকেশ্যন যদি প্ৰভাইড কৰোঁ এতিয়া মই এটা এক্সাম্পল দিওঁ যে ধৰক যোনটো প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে বহুত মেক্সিমাম পেৰেণ্টছৰ লগত হৈ আছে সেইটো হৈছে বেংকৰ পৰা পইচা কেইটামান নাইকিয়া হৈ গৈ আছে সেইটো কেনেকৈ হৈ আছে যে ধৰক মেছেজ আহে যে আপোনাৰ একাউণ্টত বোলে কিবা এটা পইচা এটা সোমাব ভেৰিফাই কৰিবৰ কাৰণে বা ডেবিট কাৰ্ডটো চেঞ্জ হৈছে চ' সেইটো কথা কৈ পেলাই আপোনাক ক'ব যে এটা OTP এটা আহিছে এটা নম্বৰ এটা আহিব নম্বৰটো ময়ে পঠাইছোঁ আপোনাক আপুনিতো নাজানে তেওঁ পঠাইছে নে নাই পঠোৱা তেওঁ কৈছে যে এটা নম্বৰ মই পঠাম আপুনি আচল মানুহ হয় নে নহয় সেইজনে আপুনি খালি সেই নম্বৰটো মোক কৈ দিলে হৈ গ'ল চ' আপুনি একো নাভাবাকৈ আপুনি কৈ দিয়ে OTPটো যে ঠিক আছে এইটো নম্বৰ আপুনি কৈ দিলে কিয় কাৰণে ATM নম্বৰটো বিচৰা নাই যদি ATM নম্বৰ বিচৰা নাই তেনেহ'লেতো আমি ভাবিম যে তেনেহ'লে সেইখিনি সমস্যাটো নহয় মোৰ একাউণ্টত মই হয় নে নহয় সেইটো কাৰণেহে তেওঁ নিজে দিয়া নম্বৰটো ভেৰিফাই কৰিব বিচাৰিছে সেই নম্বৰটো তেওঁ পঠাইছে চ' আপুনি কৈ দিয়াৰ লগে লগে কি হয় যে আপুনি ভাবিছিলে যে একাউণ্টত পইচা আহিব উল্টা আপোনাৰ একাউণ্টৰ পৰা পইচাই গুচি গ'ল দেখোন আৰু এইটো মই আপোনালোকৰ নিচিনা মানুহৰ লগত হৈছে বুলি নকওঁ বেংকৰ মানুহৰ লগতো হৈছে আপোনাৰ লগতে হৈছে তো এইখিনি কথা আপোনালোকে কেনেকৈ গম পাব যে কোনটো ফ্ৰড হয় কোনটো আচল হয় কোনটো মিছা হয় সেই এডুকেশ্যনটো দিবৰ কাৰণে আমি আমাৰ ল'ৰা ছোৱালীক দিব বিচাৰিছোঁ তেতিয়া আপোনালোকৰ ল'ৰা ছোৱালীয়ে সেইখিনি কথা গম পাব যে আমাৰ সমাজত এনেকুৱা ধৰণৰো কিছুমান ঘটনা হৈ আছে আৰু সেই ঘটনাৰ পৰা বাচিবৰ কাৰণে আপোনালোকক যদি প্ৰত্যেক দিনাই হওক সপ্তাহে হওক যদি আপোনাৰ লগত বহি পেলাই কথা আলোচনা কৰে যে দেউতা বা মা এনেকুৱা ঘটনাও কিন্তু হৈ আছে আপোনালোকক সাৱধান থাকিব কোনোবাই এনেই পইচা পাই নাযায় তো আপোনাক এনেকৈ নম্বৰ OTP বুলি খুজিব পাৰে চ' এইখিনি কথা যেতিয়া আপোনাৰ লগত কথা পাতিব যেতিয়া আপোনালোকক বুজাব তেতিয়া আপুনি সতৰ্ক হৈ থাকিব হয় নে নহয় তেতিয়া এইবিলাক ঘটনাটো নহয় চ' আপোনাৰ ল'ৰা ছোৱালী এটা এডুকেশ্যনো পালে তাৰ লগতে সমাজত এনে ঘটনাবিলাকৰ আপডেটছো পালে লগতে আপোনালোকক ভৱিষ্যতো পঠালেও যে এনেকুৱা ঘটনা যদি আপোনাক কোনোবাই যদি ফোন কৰে তো আপুনি ক'ব যে ডাইৰেক্টলি ফোনটো কাটি দিব যে মই ইণ্টাৰেষ্টেড নহয় ফোনটো কাটি দিব
ঠিক আছে কিয় কাৰণে ফোনত কথা আজিকালি ক্ৰাইম এনেকুৱা ধৰণৰ বাঢ়ি গৈছে আপুনি ধৰিবই নোৱাৰিব যে আপোনাৰ লগত আপুনি ভাবিব যে SBI পৰা কথা পাতি আছে কিন্তু হেতু SBI মানুহে নহয় ইমান কনফিডেন্সত কথা পাতিব আপুনি ধৰিব নোৱাৰিব সো আমাৰ মিশনটো হৈছে যে এইখিনি কথা কিয় কাৰণে প্ৰত্যেক দিনাই নতুন ধৰণৰ ক্ৰাইম বিলাক আহি থাকে আৰু লগতে কিছুমান ক্ৰাইমত আমি গম পাইছো যে ষ্টুডেন্টসও কেতিয়াবা তেনেকুৱা ধৰণৰ ফাঁচি যায় সো আমি বিচাৰিছো যে সেইখিনি বস্তু যদি স্কুল লেভেলতে তেওঁ যদি সেইখিনি শিক্ষা যদি পাই যায় তেনেহলে আমি ভাবিম যে আমাৰ ল'ৰা ছোৱালীৰ লগতে সমাজটো ডেভেলপমেন্টৰ এটা পাৰ্ট এটা হ'ব সো এই কাৰণে আমি এটা মিশন এটা কৰিছো আৰু সেই মিশনৰ ভিতৰত সিলেক্টিভ কিছুমান স্কুলছ বিলাক আমি লৈছো যেনেকৈ তেজপুৰ সায়েন্স একাডেমি আমাৰ এইটো মিশনৰ এটা পাৰ্ট হ'ব য'ত আমি সেই ডিজিটেল এডুকেশ্যন ডিজিটেল ক্লাছৰুম বিলাক